হয় পশ্চিমবঙ্গৰ এখন ৰাজনৈতিক তথা নিৰ্বাচনী সভাত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে কা কোনো বলবৎ কোৱা হ'ব বুলি স্পষ্ট কৰি দিয়াৰ পিছতে শিৱসাগৰত তীব্ৰ প্ৰতিক্ৰিয়া সৃষ্টি হৈছে। দল সংগঠনে আৰম্ভ কৰিছে প্ৰতিবাদ। মই বৰ্তমান শিৱসাগৰ দলমুখ চাৰিআলিত আছোঁ আৰু দলমুখ চাৰিআলিত কৃষক মুক্তি সংগ্ৰাম সমিতি আৰু ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিয়ে এই ধৰণে প্ৰতিবাদ সাব্যস্ত কৰিছে। মই দেখাইছোঁ ইয়াক কাক কোনো কাৰণতে বলবৎ কৰিবলৈ দিয়া নহ'ব, কাক মানি লোৱা নহ'ব। অমিত শ্বাহে আদি শ্লোগান দি পৰিৱেশ উত্তাল কৰিছে। এয়া দেখোঁতে শিৱসাগৰৰ দলমুখ চাৰিআলিত এয়া অমিত শ্বাহৰ এখন প্ৰতিশ্ৰুতি লৈ তেওঁলোকে বিজেপি জয়বেগ অমিত শ্বাহ মুদ্ৰাবাদ আদি শ্লোগান দি উত্তাল কৰিছে। কাক কোনো কাৰণতে অসমত বলবৎ কৰিবলৈ দিয়া নহ'ব বুলি হুংকা প্ৰদান কৰিছে। মই তেওঁলোকৰ ভাষ্য চাবলৈ চেষ্টা কৰিম। এয়া শিৱসাগৰৰ বিশ্ব কৃষক মুক্তি সংগ্ৰামীৰ কেন্দ্ৰীয় সাধাৰণ সম্পাদক ঋতুমণি হাজৰিকাৰ নেতৃত্বত এই ধৰণে সাব্যস্ত কৰিছে প্ৰতিবাদ। মই ভাষ্য ল'ম। এয়া আর ইতিমধ্যে রাজ্যিক গৃহমন্ত্রী অমিত শাহে কৈছে যে নাগরিকত্ব সংশোধন বিধেয়ক অহা মার্চ মাহত তেওঁলোকে গৃহীত কৰিব। এটা কথা স্পষ্ট নোহোৱা গৈছে, আমাৰ পাঁচজন পেনাল যুৱক শ্বহীদ হৈ গৈছে, তা বাতিল কৰাৰ দাবী। আৰু অসমৰ সমস্ত জনসাধাৰণে কৈছে যে অসমত তাক গৃহীত হবলৈ দিয়া নহব। এই যে অমিত শ্বাহ, অমিত শ্বাহে কলে অমিত শ্বাহৰ মতে অসম নচলে। আৰু আমাৰ এই অসমৰ যে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা, সম্পূর্ণরূপে হিমন্ত বিশ্ব শর্মা এজন বদন। এই গোটেই অসমত তাক গৃহীত কৰাৰ কৌশল মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায়ে ৰচনা কৰিছে। এটা কথা স্পষ্ট নোহোৱা কৈছো, মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা তোমাৰ যদি অসমত থাকিব মন আছে, কোনো পৰ্যায়ে অসমত কাক গৃহীত কৰিবলৈ দিয়া নহব। তুমি ৰাজ্যত জনাই দিয়া যে অসমে কেতিয়া কাৰণ মানে স্পষ্ট ভাষাৰে কৈছো, যোৱাটো কাৰ্যকালত যোৱা আন্দোলনত পাঁচজনকে দাদাই শ্বহীদ শ্বহীদ হৈছিল, এইবাৰ কিন্তু সৰ্বস্ব অসমে বুকুপাতে দিবলৈ সাজু হৈ আছে। স্পষ্ট ভাষাৰে কৈছো, আমি ঐতিহাসিক শিৱসাগৰৰ পৰা নাগৰিকত্ব সংশোধনী বিধেয়ক অৰ্থাৎ কাৰ নহয় বুলি আমি চৰকাৰক আমি জনাই দিছো। অন্যথা কিন্তু গাঁৱে নগৰে চহৰে প্ৰতিদিনে কাঁ বিৰোধী আন্দোলন হবলৈ বাধ্য হব। যিদৰে অমিত শ্বাহে কালি পৰহি ঘোষণা কৰিছে কাক গৃহীত কৰা হব মাৰ্চ মাহত, ইয়াৰ পৰা আমি ভিক্ষা জনাইছো যে ছাত্ৰ সমিতি আমাৰ শিৱসাগৰ সমিতিয়ে যদি কা বাতিল নকৰে অন্যথা ইয়াতকৈ ভয়াবহ আন্দোলন কাৰ্যসূচী গ্ৰহণ কৰিবলৈ বাধ্য হম। নিৰ্বাচন আহিলে ভোটৰ লালকাত যিবোৰ কোনো কাৰণতে বাতিল ইয়াত বলবৎ কৰিবলগীয়া নহব বুলি স্পষ্ট কৰিছে। এয়া আৰক্ষীৰ সৈতে কিন্তু টনাই আগুৱা হৈছে শিৱসাগৰ দলমুখ চাৰিআলিত। শিৱসাগৰ দলমুখ চাৰিআলিত এই ধৰণেই কৃষক মুক্তি আৰু ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিয়ে অমিত শ্বাহৰ যি ভাষ্য প্ৰদান কৰিছিলে তাৰ বিৰোধিতা কৰিছে আৰু কোনো কাৰণতে অসমত বিশেষকৈ কা বলবৎ কৰিবলৈ দিয়া নহব বুলি হুংকাৰ দিছে।